সম্পতি ভারত ভ্রমণলৈ আহিছে চীনৰ প্ৰতিৰক্ষা মন্ত্রী লি চাংফু লাডাখ আৰু অৰুণাচল সীমান্তত দুই দেশৰ মাজত উত্তেজনা অব্যাহত থকাৰ মাজতেই চাংফুৰ ভাৰত ভ্রমণ সাংহাই কৰ্পৰেচন অৰ্গেনাইজেশ্যন অৰ্থাৎ এছচিঅৰ প্ৰতিৰক্ষা মন্ত্ৰীৰ বৈঠকত অংশগ্ৰহণৰ লগতে দ্বিপাক্ষিক আলোচনাৰ বাবে নতুন দিল্লীত আজি উপস্থিত হৈছে লি চাংফু 2019 চনৰ গালৱান সংঘৰ্ষৰ পাছত প্ৰথমবাৰৰ বাবে ভাৰতত উপস্থিত হৈছে চীনৰ এগৰাকী প্ৰতিৰক্ষা মন্ত্ৰী ভাৰত আৰু চীনৰ মাজত বিগত তিনি বছৰৰ পৰা উত্তেজনা অব্যাহত থকালৈ লক্ষ্য ৰাখি গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে চীনৰ প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীৰ ভাৰত ভ্ৰমণ এছচিঅৰ বৈঠকত অংশগ্ৰহণ কৰাৰ সমান্তৰালকৈ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ সৈতেও গুৰুত্বপূৰ্ণ আলোচনা মিলিত হ'ব চীনৰ প্ৰতিৰক্ষা মন্ত্ৰীগৰাকী ৰাজনাথ সিঙৰ বৈঠকত লি চাংফুৱে দুই দেশৰ মাজৰ সীমা বিবাদ মীমাংসাৰ বাবে আলোচনা কৰিব উল্লেখযোগ্য যে লাডাখৰ সীমা বিবাদৰ মীমাংসাৰ বাবে ভাৰত আৰু চীনৰ সেনা কমাণ্ডাৰ পৰ্যায়ৰ বৈঠক ধাৰাবাহিকভাৱে অনুষ্ঠিত হৈ আহিছে ইতালৈকে কমাণ্ডাৰ পৰ্যায়ৰ উঠলানী বৈঠক সম্পন্ন হৈছে ইয়াৰ পাছত দুই দেশৰ মাজৰ লাডাখৰ সীমা বিবাদৰ সমাধান পথ নিৰ্ণয় হোৱা নাই এতিয়া প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ চাংফুৰ বৈঠকত সীমা বিবাদ সন্দৰ্ভত কেনে সিদ্ধান্ত গ্ৰহণ কৰা হয় সেয়া হৈ পৰিব লক্ষণীয় চাংফুৰ ভাৰত ভ্ৰমণৰ পূৰ্বে চীন চৰকাৰে বিবৃতি জাৰি কৰি কৈছিল যে ভাৰতৰ সম্পৰ্ক উন্নত কৰিব বিচাৰিছে চীনৰ চৰকাৰে লি চাংফুৱে দুয়োখন দেশৰ মাজত অৰ্থনৈতিক প্ৰতিৰক্ষা সীমান্ত সন্দৰ্ভত সম্পৰ্ক উন্নত কৰিবলৈ প্ৰয়াস কৰিব বুলি প্ৰকাশ কৰিছিল চীনৰ চৰকাৰে চীন চৰকাৰে এইদৰে যোগাত্মক বিবৃতি প্ৰকাশ কৰিলেও বাস্তৱ ক্ষেত্ৰত দেখিবলৈ পোৱা গৈছে দেশখনৰ আগ্ৰাসী নীতি বিগত সময়ত এফালে চীনে ভাৰতৰ সৈতে সু সম্পৰ্ক গঢ়াৰ কথা কৈছে আৰু আনটো দিশেৰে অৰুণাচল প্ৰদেশ আৰু লাডাখৰ আগ্ৰাসনৰ প্ৰয়াস অব্যাহত ৰাখিছে ইয়াৰ উপৰি আন্দামান নিকোবৰ দ্বীপপুঞ্জৰ সমীপত ম্যানমাৰৰ ককদ্বীপত ঘাটি পাতিছে চীনৰ সেনাবাহিনীয়ে এই দ্বীপটোৰ পৰা ভাৰতৰ গুপ্তচৰী কৰা পূৰ্বপিন প্ৰস্তুত কৰিছে চীনৰ চৰকাৰে আনহাতে চাংঘাই কৰ্পৰেচন অৰ্গেনাইজেশ্যনৰ লক্ষ্য হৈছে সদস্য দেশসমূহৰ মাজত বাণিজ্যিক অৰ্থনৈতিক সম্পৰ্ক উন্নত কৰা চীনে দুমুখীয়া স্থিতি পৰিহাৰ কৰি দ্বিপাক্ষিক আৰু এছচিঅ মাধ্যমেৰে শুদ্ধ মানসিকতাৰে ভাৰতৰ সুসম্পৰ্ক গঢ়িবলৈ চেষ্টা কৰিবনে আন্তঃৰাষ্ট্ৰীয় ৰাজনীতিত সেয়া হৈ পৰিছে আজিৰ তাৰিখত আটাইতকৈ বেছি গুৰুত্বপূৰ্ণ আৰু চৰ্চিত বিষয়